পঞ্চাশটা বসন্ত গৰকী একাৱন্ন বছৰত ভৰি দিলে অসমবাসীৰ হিয়াৰা মথু জুবিন গাৰ্গে। জুবিনৰ পঞ্চাশ সংখ্যক জন্মদিন উপলক্ষে শুকুৰবাৰে যোৰহাটত অনুষ্ঠিত হল বৰ্ণাঢ্য অনুষ্ঠান। যোৰহাটৰ ক্ৰীড়া সন্থাৰ খেলপথাৰত সদু অসম জুবিন ফেন্স ক্লাবৰ উদ্যোগত আয়োজন কৰা হল জন্মদিনৰ আড়ম্বৰপূৰ্ণ অনুষ্ঠান। জুবিনদাৰ জন্মদিনত গীতে মাতে জীপাল হৈ উঠিল যোৰহাট ক্ৰীড়া সন্থাৰ খেলপথাৰ। পঞ্চাশটা বসন্ত গৰকী একাৱন্ন বছৰত ভৰি দিলে অসমবাসীৰ হিয়াৰা মথু জুবিন গাৰ্গে। বৰ্ণাঢ্য বৰ্ণিল কাৰ্যসূচীৰে জীপাল হৈ উঠিল যোৰহাট, জুবিনময় হৈ উঠিল সমগ্ৰ যোৰহাট। মিনি স্কার্ট পিন্ধা রূপতে রে আঁকি কৈছো দেখাই নাছিলো কেতিয়াও তোমাক কেনে মিনি স্কার্ট পিন্ধা রূপতে এয়া বিৰ্দি বাট নোপোৱা পৰিৱেশ। জুবিন গাৰ্গৰ উপজা দিনৰ শুভেচ্ছা জনাবলৈ পঁচিশ হাজাৰৰো অধিক লোকৰ সমাগম ঘটিল। বিভিন্ন প্ৰান্তৰ পৰা জুবিন ফেন্স ক্লাবৰ সদস্যসকলে আহি ভিৰ কৰিলে যোৰহাটত। পঞ্চাশ কেজি ওজনৰ কেক কাটি উপজা দিন পালন কৰা হল। জুবিন গাৰ্গৰ পঞ্চাশ বছৰ জন্মদিন উপলক্ষে জন্মদিনৰ সোণালী জয়ন্তী উপলক্ষে জুবিন গাৰ্গৰ সোণসেৰীয়া গীতসমূহৰ প্ৰদৰ্শনীৰ ব্যৱস্থা কৰা হল। পঞ্চাশজোপা গছপুলি ৰোপণ কৰা হল। বিভিন্ন কাৰ্যসূচীৰে জীপাল হৈ উঠিল এই সন্ধিয়া। অসমৰ সাংস্কৃতিক জগতৰ বহু শিল্পী অংশগ্ৰহণ কৰিলে এই অনুষ্ঠানত। জুবিনৰ গীতে মাতে জীপাল এটা সন্ধিয়া। গোল্ডিডাৰ গোল্ডেন জুবলি আৰু এই উপলক্ষে এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিলে কালিৰ দিনটোত যোৰহাটত। Happy birthday to you. আচ্ছা, যিহেতু আমাৰ আটাই মৰমৰ জুবিনদাৰ যে বাৰ্থডে, তেখেতৰ জন্মদিন, সৰুৰ পৰা শুনি অহা এটি গীত মই গাবলৈ লৈছোঁ। খুব সুন্দৰ গীত, আপোনালোকে এটাই নাচিব পৰা এটি গীত। নয়ন মোৰ লগৰ বাৰু, একো নাই। বাকী যি নহওক, এই জেড জিটো দেখি ভাল লাগিছে না? আজিকালি 3G 4G 5G চলে, অসমত জেড জি চলে। থেংক ইউ। গৰিমা এষাৰ ক'ব, ইমান কথা কৈ থাকিব নালাগে, বহুত আৰ্টিষ্ট আছে আৰু গান গাব। চ' এই অনুষ্ঠান ইয়াতে সমাপ্ত। থেংক ইউ নয়ন, থেংক ইউ নয়ন, লাগি আছে এটা ধুনীয়া প্ৰচেষ্টা তাত আমাৰ মাজত। চ' আকৌ লগ পাম, আৰু বহুত আৰ্টিষ্ট আছে। আৰু মৃদুলা বাইদেউক মই নাজানো মৃদুলা বাইদেউ আহিব বুলি। মোৰ প্ৰথম চিনেমাত মোৰ মাৰ ৰোল কৰিছিলে, চ' শ্বি ইজ লাইক মাই মাদাৰ। চ' অহাৰ কাৰণে ধন্যবাদ, থেংক ইউ ভেৰি মাচ, থেংক ইউ। অ, গৰিমাই কৈছে যে সৰু কালৰ ক্ৰাছ বুলি ক'বলৈ কৈছে। না, মৃদুলা বাইদেউক ভালেই পাওঁ আৰু, আমি চবেই ভাল পাওঁ। সেইটো নাজানে আৰু, এই লাজ কৰিছে। মই ধেমালি কৰি থাকো, এনেকে জোকাই থাকো। জুবিনে বিচনাৰ তলত, তুলিৰ তলত, গাৰুৰ তলত মৃদুলা বাইদেউৰ ব্লেক এণ্ড হোৱাইট ফটো, কালাৰ ফটো ভৰাই ভৰাই থৈ দিয়ে আৰু মোক আকৌ কয় তুমি হিংসা নকৰিবা দেই।
She is one of the best actress we had. We have right now. So, hetu hetu mom to thakibo na, hetu khorpa thakibo, hetu khorpa dekhi aisu. So, he respect, he sanman, he mom khodai thakibo. Khodai asu midra bolu bo baire logot, keba bo buli ko keba baire buli ko thik nai kono. So, aji baire buli kos. Thank you for coming. Love you. সুমাদা খাই দিলো বলি খবৰৰ ধাৰা আমি অব্যাহত ৰাখিম। গুড মৰ্ণিং 18ত সময় হ'ল এটা চমু বাণিজ্যিক বিৰতিৰ।